Hey guys, buku lagi aku lebih bu. Human bandor. Hey sok, buku lagi bandor lagi. Guys, koru kalor gote experience aja. Mana kori sama desa baru baru. Hello, namaskar, welcome back to my YouTube channel. Aru bihu gol, aru phale phale, amar okolore, aru apne lor kenu ka girl comment kori chalabo. আৰু কোনোবাই যদি বিহু খাবলৈ মাতিম বুলি ভাবিছে তো মাতি দিব আৰু যাম যাম কেঁচো মানুহ মানে আমি তো আজি ভাবিছোঁ এনে বিহু চিহু খালো খাই পেলাই ফুৰিব যাওঁ বুলি ভাবিছোঁ এনেকৈ চিনটো আৰু মই আহিছোঁ আহি পেলাই মানে ইয়াতে ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ ক'ত আছে চাওক আপোনালোকে ভালকৈ একদম পাহাৰৰ ওপৰত এয়া চাব পাৰে গোটেই গছ গছনি ভৰা আৰু মানে মেঘালয়ৰ ওচৰত আছোঁ মেঘালয় বৰ্ডাৰ এইবাৰ মেঘালয় পৰে চাগে পাহাৰ বৰ এনেকৈ অকণমান আগত মানে বৰ্ডাৰ এইটো ৰাস্তাৰে মেঘালয় যায় তো এনেকৈ আহিলোঁ আৰু ভাবিছোঁ অকণ মেঘালয় সেইফালে যাম চাইফালে ইয়াৰে ওচৰত ঠাইবোৰ দেখুৱাম আমাৰ ইয়াৰে ওচৰৰ আৰু লগতে অকণমান কিবা কিবি দেখুৱাম আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আৰু এতিয়া ইয়াৰ পৰা নামি যাওঁ নামি গৈ পেলাই অকণমান আগৰ ফালে যাওঁ আৰু মোৰ লগত আছে সেয়া কিন্তু কিন্তু হেপী বিহু বকুলৰ লগত থাকিম হেপী বিহু পূৰা যাম কিন্তু মাঘ বিহু গ'লে বুলি ক'ব পাৰি আমাৰ বিহু নাই গাইছ আমাৰ কাৰণে পুৰা একমাহ বিহু পুৰা পুৰা মাঘৰ নাটক গোটেই বিহুৱে বিহু বিহুৱে বিহু আৰু আপোনালোকে যদি মাতিম বুলি ভাবিছে মাতি দিব মাতি দিব গাইছ আমি এড্ৰেছটো তলত লিখি দিবা আমি যাম কিন্তু ভুল জায়গা দিলোঁ আমি এড্ৰেছ আৰু গাইছ এই এডাল লেটাডাল আছে মানে ইয়াতে আৰু এই লেটাডাল চিনটো ধুলিলে এতিয়া মানে পুৰা ইয়াতে আৰু এতিয়া মই এবাৰ চাম পাৰ ধৰোঁ ইয়াৰ পৰা জপিয়াই ফেলে কৰিম নেকি চিন্তা নকৰিবি মই আছোঁ কিন্তু ভিয়াৰ্চে ধৰিব আহিব চিন্তা নকৰিবি এই গাইছ বকুলে এতিয়া ধৰিব কেনে লাগছি কেনে লাগছি গাইছ লোকেল বান্দৰ তন বেকাবাৰে হিউমেন বান্দৰ এই চক বকুল আজি বান্দৰ হৈছে কেনে লাগছি বকুল বান্দৰ গাইছ কমেণ্ট কৰি জনাব বকুল বান্দৰ বুলি লিখিব কমেণ্টত লোকেল বান্দৰ আৰু গাইছ এতিয়া লেটাৰ উঠিলোঁ আৰু এতিয়া ভাবিছোঁ মানে একদম আজিকালি মানে আজি ভাবিছোঁ গোটেই সৰু কালৰ মানে সৰু কালতে কৰা কামগিলান কৰিম বুলি ভাবিছোঁ আৰু তাৰ কাৰণে আগতে মানে যেতিয়া মানে প্ৰথম চাইকেলখন চলাব পৰা হৈছিলোঁ তেতিয়া এনেকুৱা চাইকেল এখন ঘৰত আছিল এইখন নাছিল বাৰু এখন বেলেগ বেলেগ আছিল কেনেকৈ চলাইছিলোঁ এইবোৰ মানে গোটেই পৰে চলাইছিলে আজি চলাম বুলি ভাবিছোঁ আৰু এনেকৈ চলাইছিলোঁ গাইছ পাৰবি না গাইছ সৰু কালৰ গোটেই এক্সপিৰিয়েঞ্চ আজি মানে কৰি চাব চেষ্টা কৰিম আৰু গাইছ আগতে সৰুতে এনেকৈ চলাই শিকিছিলোঁ কিন্তু আজিকালি গাইছ চলাব নোৱাৰি ভাগত ধৰে কোনে এতিয়া আমি এনেকৈ আহি পালোঁ জয়পুৰ আৰু জয়পুৰত চাওক আপোনালোকে চাব পাৰে সেইবোৰ খুব ধুনীয়া গাঁৱলীয়া পৰিৱেশ আৰু এইখন হৈছে কাঠত দলং আৰু মানে ইয়াতে বহুত শ্বুটিং হয় বহুত মানে অভিনয় অভিনেত্ৰী আহি থাকে ইয়াতে এইবাৰ পুৰা শ্বুটিং লোকেশ্যন ইয়াতে পুৰা কভাৰ ভিডিঅ' আৰু ঐতিক ঐতুক চিনেমাখনো ইয়াতে হৈছিল এইখন গাঁৱতে মানে গোটেই চিনেমাখন কৰা আৰু এইবোৰ খুব ধুনীয়া লোকেশ্যন এতিয়া আমি তাৰ পৰা ওলাই আহি পেলাই মেঘালয় বৰ্ডাৰ ফালে বহুতখিনি ঘূৰিলোঁ কিন্তু সেইবোৰ ভিডিঅ' নকৰিলোঁ আৰু আগতে বহুত বহুত দেখুৱাইছোঁ যিহেতু সেইবাবে নেদেখুৱালোঁ এইটো ভিডিঅ'ত আৰু এতিয়া আহি পেলাই ইয়াতে নালাপাৰা ৰখিছোঁ এইখিনি নালাপাৰা আমি আৰু অলপ গ'লে আৰু ইয়াতে বগৰী পাৰোঁ এতিয়া পূৰা বগৰীতে তো নিমখ চিমখ লৈ আহিলোঁ নিমখ জলকীয়া লৈ আহিছোঁ ইয়াতে আৰু ইয়াৰ পৰা বগৰী পাৰোঁ আৰু খাম তো এইবোৰ আপোনালোকে চাওক বগৰী বগৰী বটলি আছোঁ সেয়া দেখিছে আপোনালোকে পূৰা সৰু সৰু বগৰী সেইবোৰ আৰু মিঠাই কিন্তু আছে টেঙা নাই হয় গাইছ পুৰা মিঠাই বগৰী আৰু ইয়াৰ পৰা এতিয়া চিন্তি ওপৰত উঠি গৈছে গাছৰ ওপৰত ইও পাৰি আছোঁ ওপৰত মই তলত বুটলি আছোঁ এতিয়ালৈকে গাইছ এটাও পৰা নাই এনে বহি আছে তই ভিডিঅ' কৰি মই এইকেইটা বটল লৈ গাইছোঁ সৰি আছে তই এই এটাও বগৰী পাৰাই নাই দে হয় দে হয় দে হয় দে হয় দে এইটো দিছোঁ এইটো দিছোঁ এইটোতো এইটো থানি থানি চিঙি দি চিঙি দি
আৰু গাইস এতিয়া বগৰি চগৰি লৈ পেলাই আহি পালোঁ ইয়াতে মানে নালাবাৰ চকত মানে ইয়াতে দোকান এখন আছে, দোকানখনত মানে বহি পেলাই নিমখ চিমখটো লৈ আহিছোঁ। তো এতিয়া ইয়াতে খাই লওঁ, খাই লৈ পেলাই ঘৰত যাব লাগে। তো জলদি খাওঁ, ইয়াক বেয়াকৈ কাটিলা চাব নেকি বগৰি খাওঁ জ্বৰত, এই জছ বগৰি খাওঁ আমাৰ আৰু এতিয়া বহি গলো একদম খাবলৈ। আৰু এইফালে আছে বগৰী, এয়া বগৰী আছে, নিমখ আছে, আৰু এয়া পকা জলকীয়া, এই জলকীয়া পুৰা খাম আজি। জ্বালা আছে ন, তাতে খাবাই নাই বগৰীবোৰ কিন্তু মিঠা গাইছ, বগৰী মিঠা, সিমান জ্বলা নাই দেখা নাই, সৰু সৰু বগৰী একদম। এতিয়া খাই লওঁ, দাদা নহয় আৰু গাইছ, এতিয়া খাম কচোন, খাম গাইছ পকা পকা জলকীয়া বগৰী, পকা পকা জলকীয়া। জ্বলা আছে, খোৱাৰ খোৱা, এইখিনি খোৱালি চাওঁ, মই কপাৰ চপাৰ খামাই দিছে গৰম ৰাতে।